মাত্র এক মিনিটৰ ভিডিও মুহূৰ্তৰ ভিতৰতে কিদৰে সুৰে চুৰি কৰি নিয়ে বাইক স্কুটি এই দৃশ্যটোলৈ মন কৰক মাত্ৰ কেইটামান ছেকেণ্ডৰ ভিতৰতে সুৰে কিদৰে লৈ যাব পাৰে এখন স্কুটি চাৰিওফালে গেটত তলা ওলমি আছে এখন সৰু গেট খোলা আছে এই গেটখনেৰে সোমাই আহিছে হেলমেট পিন্ধা এজন যুৱক কোনো ভয় শংকা নোহোৱাকৈয়ে চৌহদত সোমাইছে যুৱকজন প্ৰথমতে আহিছে ৰখাই থোৱা স্কুটিখন লিৰিকি বিদাৰি চাইছে স্কুটিখনৰ হেণ্ডেল লক হৈ আছে কিন্তু ইয়াৰ পাছতে আকৌ ইফালে সিফালে চাইছে পুনৰ স্কুটিখনৰ ওচৰলৈ আহিছে যুৱকজন এক মুহূৰ্তৰ ভিতৰতে স্কুটিৰ হেণ্ডেলৰ লক ভাঙি দিছে আৰু ইয়াৰ পাছত বিনা দ্বিধাই স্কুটিলৈ উঠা হৈছে চোৰ মহানগৰীৰ জয়ানগৰৰ এটা চৌহদত সংঘটিত হোৱা চুৰিকাণ্ডৰ দৃশ্য বন্দী হ'ল চিচিটিভিৰ কেমেৰাত গৰিমা শৰ্মাৰ ৰিপৰ্ট টাইম 8